Oscar, as you buy soon, Bios Priver, Rativa, Cabot, Hamaka, Cover, Mukulu, I say, Emu, Totkaro, Asi, Actress Tatko, Odik, Brihot, Dango, Dango, Gohana, Chris, Roy, Churn, we come on the Himonto, Bistoho, Porti, Gohana, Potom, the Gohana, Emu, the Zora, Sukero, Brihot, Dango, Ohom, Hompun, Holony, Koripolis, and we come on the Himonto, Bistoho, Maritu, Potom, Hatta, Horror, Brihot, Dango, Gohana, Emu, Tot, Roy, just silent, Tokapojo, Idakaluke. As the record for a restaurant card for an curibo. Oh, home so great to my Yarago, the cabinet of Hidanto Gong Grisil. Hey, Hidanas in Muhar Marise. Roger, we count the Gurki. No, don't go. So, list like look and laugh curibo restaurant card. A motor restaurant card of Hitarikarillo, Anak, Rihot, Dangle, Hobber, Honak, Rise. Roger, we come to Doctor Himoto Bisto Horme. Our A motor it will be so to Hamaka and Hamaka Gohana. Our logote. Zulai Mar, Ontibagoto, a druid restaurant card to laugh curibo, Dori Doburile. আৰু এই মুহূৰ্তত পূৰ্বে 2 লাখ টকা আয় 1 টকা লোকে লাভ কৰিছিল ৰেশন কাৰ্ড কিন্তু এতিয়া সকলো 4 লাখ টকা পৰ্যন্ত লোকে লাভ কৰিব এই কাৰ্ড এতিয়া পৰা 4 লাখ টকা লৈকে লাভ বছৰত আয় কৰা লোকে লাভ কৰিব এই ধন ৰাখি লাভ কাৰ্ড লগতে ড্ৰাইভিং লাইসেন্স আৰচিক লৈ ডাঙৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ আগতে যেতিয়া আপুনি লাইসেন্স এখন নাথাকিলে আপুনি যদি লৈ নাযায় তেনে আপুনি বিপদৰ পৰা নিশ্চয় কিন্তু এতিয়া ডিজিটেল কৰি পেলাইলে সকলো এতিয়া পোষ্ট অফিচতো নাহে আপোনাৰ কোনো কাৰ্ড এতিয়া পৰা আপোনালোকে অনলাইন ডিজিটেল আপোনাৰ স্মার্টফোন বা অথবা লেপটপত কম্পিউটাৰত উলিয়াই ল'ব লাগিব অনলাইনত লাভ কৰিব ড্ৰাইভিং লাইসেন্স আৰচি পৰা ধৰি আদি কৰি সকলো এই ঘোষণা কৰিছে ড্ৰাইভিং লাইসেন্স আৰচিৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ডিজি লকাৰতে থাকিব এতিয়া সকলো এতিয়া পৰা আপোনালোকে ডিজি লকাৰ ৰাখিব লাগিব এই ডিপু আপোনালোকৰ ডকুমেণ্টবিলাক লগতে ইতিমধ্যে বহু হাজাৰ হাজাৰ শ্ৰমিককো ইতিমধ্যে 1 লাখ টকাকৈ প্ৰদান কৰাৰ কথা ঘোষণা কৰিছে 1 লাখ টকাকৈ সাহায্য প্ৰদান কৰিব সকলো হাজাৰ হাজাৰ শ্ৰমিকক আৰু এই মুহূৰ্তত ধাৰাবাহিক ইটোৰ পিছত সিটো ধামাকা ঘোষণা মুখ্যমন্ত্ৰী পাছৰ খবৰ এই মুহূৰ্তত আন এক বৃহৎ ডাঙৰ খবৰ আপোনাকো নতুন এখন আঁচনি ওলাইছে যিখন আঁচনি আগৰ পৰা আছে যদিও বৰ্তমান বহু লোকক 8ৰ পৰা 10 লাখ লোকক নতুনকৈ এই আঁচনি অন্তৰ্ভুক্ত কৰিব আপুনিও নামটো সোমোৱাই লওক যিহেতু পি এম কিষাণৰ আঁচনিৰ নাম নিশ্চয় শুনিছে আৰু এই মুহূৰ্তত নতুনকৈ কিস্তি মুকলি কৰি দিব লগতে আপুনি নতুনকৈ সোমাব পাৰিব সংযোগ হ'ব পাৰিব এই আঁচনিৰ অধীনত কিন্তু ৰাজ্য চৰকাৰে কৃষকৰ কল্যাণৰ বাবে বহু কল্যাণমূলক আঁচনি প্ৰৱৰ্তন কৰিছে জানিব পৰা মতে শস্যৰ বিনিময়ত সহায় কৰাকৈ কেন্দ্ৰীয় চৰকাৰৰ লগতে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনি আয়োজন কৰিছে এই আঁচনিখনৰ মুঠ 6000 টকা কৃষকৰ একাউণ্টত 2000 টকাকৈ 3টা কিস্তিত জমা কৰা হয় আৰু বৰ্তমান কৃষকসকলে এই আঁচনিৰ চতুৰ্থ কিস্তি লাভ কৰিবৰ আৱেক্ষাত আছে কিন্তু চলিত মাহতে এই কিষাণৰ পি এম কিষাণৰ ধন লাভ কৰাৰ কথা খবৰ আহি পৰিছে এই মুহূৰ্তত আমাৰ হাতত আৰু তেওঁলোকে 4000 টকা লাভ কৰিব ইতিমধ্যে চৰকাৰে প্ৰধানমন্ত্ৰী কিষাণ যোজনাৰ অধীনত 13টা কিস্তি মুকলি কৰিছে আৰু চতুৰ্থদশ কিস্তি বহু কৃষকে লাভ কৰিব 2000 টকাকৈ আৰু লগত বহু কৃষকে 4000 টকাকৈ লাভ কৰিব আৰু কিন্তু একাংশ কৃষকে 14 কিস্তি হিচাপে লাভ কৰিব লগা হৈছে 4000 টকা কাৰণ পূৰ্বৰ 2টা কিস্তি পূৰ্বৰ 1টা কিস্তি ইতিমধ্যে পইচা পোৱা নাছিল আৰু সেইবাবে লগতে ইতিমধ্যে বহু লোকক 8ৰ পৰা 10 লাখ লোকক এই আঁচনি অন্তৰ্ভুক্ত হ'ব আৰু লগতে যিসকলে অন্তৰ্ভুক্ত হ'ব তেওঁলোকেও 4000 টকাকৈ বেংক একাউণ্টত পোনপটীয়াকৈ লাভ কৰিব চৰকাৰৰ ফালৰ পৰা পাছৰ খবৰ এই মুহূৰ্তত চৰকাৰী কৰ্মচাৰীসকলৰ বাবে আন এক বৃহৎ ডাঙৰ খবৰ মুকলি হৈ আহিছে সকলো চৰকাৰী কৰ্মচাৰীক ট্ৰিপল বনাছ দিব লগতে 6ৰ পৰা 7% দৰমহা দিয়ে বৃদ্ধিব অৰ্থাৎ এক আন এক বৃহৎ ডাঙৰ ঘোষণা কৰিছে কৰ্মচাৰীসকলৰ বাবে নতুন আন এটা বৃহৎ ডাঙৰ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে এই মুহূৰ্তত এক ব্ৰেক ব্ৰেকিং খবৰ আহি পৰিছে বহুতে ভাল খবৰ আহি পৰিছে চাকৰিয়ালৰ বাবে আৰু আমাৰ এটা খবৰ আহি পৰে অনুসৰি কৰ্মচাৰীসকলে 3টা ধামাকা ঘোষণা কৰাৰ কথা ঘোষণা কৰিছে সপ্তম দৰমহা আয়োগৰ ফালৰ পৰা আৰু সূত্ৰ খবৰ আহি পৰিছে যে এই মাহত ইতিমধ্যে শেষৰ ফালে কৰ্মচাৰীসকলৰ 5ৰ পৰা 6% আৰু দৰমহা দিয়ে বৃদ্ধি হৈ পৰিব আৰু সকলো চাকৰিয়াল ৰাজ্য চৰকাৰৰ সকলো চাকৰিয়াল কৰ্মচাৰীসকলৰ বাবে এই ট্ৰিপল বোনাছ প্ৰদান কৰিব ৰাজ্য চৰকাৰে আৰু সকলোৰ বাবে এটা বহুতেই ভাল খবৰ দিছে ৰাজ্য চৰকাৰৰ ফালৰ পৰা এই মুহূৰ্তত পাছৰ খবৰ এই মুহূৰ্তত আন এক ভয়ানক খবৰ এতিয়া পাগল দিয়া নদীৰ পাছতে ইতিমধ্যে বহু জেগাত মাথাউৰি ভাঙিছে সম্পূৰ্ণ ৰাস্তা ঘাট ভাঙি ছিঙি দলং ভাঙি ছিঙি চূৰ্ণ বিচূৰ্ণ কৰিছে তাৰ লগতে পুনৰ অসমৰ বহু জিলাৰ হাই এলাৰ্ট জাৰি কৰিছে লগতে ৰেড এলাৰ্ট জাৰি কৰিছে বহু জিলাৰ অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে এই মুহূৰ্তত বানপানীৰ মাজতে ৰাজ্যৰ কেইবাখনো জিলাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰৰ এই মুহূৰ্তত সতৰ্কবাণী জাৰি কৰিছে আগজাননী জাৰি কৰিছে আজি ৰাজ্যত হ'ব পুনৰ মুষলধাৰ বৰষুণ ইয়াত স্পষ্টভাৱে উল্লেখ কৰিছে ভাৰতীয় বতৰ বিজ্ঞান বিভাগৰ তৰফৰ পৰা কোৱা হৈছে আজি ৰাজ্যত হ'ব পুনৰ মুষলধাৰ বৰষুণ আৰু ধুমুহা আৰু লগতে 5খনকৈ জিলাত জাৰি কৰা হৈছে সম্পূৰ্ণ ৰেড এলাৰ্ট এই 5খন জিলা কোনখন 5খন জিলা সেয়াও জনাম আপোনালোকক 3খন জিলাত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট আৰু বাকী 21খন জিলাত য়েল্ল' এলাৰ্ট জাৰি কৰিছে
বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা এলাৰ্ট জাৰি কৰা হৈছে। কোকৰাঝাৰ, চিৰাং, বঙাইগাঁও এই তিনিখন জিলাত ৰেড এলাৰ্ট জাৰি কৰিছে। আকৌ এবাৰ কৈছোঁ, কোকৰাঝাৰ স্কেলত দেখিছে চিৰাং বঙাইগাঁও ৰেড এলাৰ্ট, বাক্সাত ৰেড এলাৰ্ট জাৰি কৰিছে, দক্ষিণ শালমৰা, বৰপেটা, নলবাৰীত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে, ধুবুৰী, কামৰূপ, শোণিতপুৰতো ইতিমধ্যে এলাৰ্ট জাৰি কৰিছে আৰু ইয়াত য়েল' এলাৰ্ট জাৰি কৰিছে। গোলাঘাট, ডিমা হাছাও, পশ্চিম কাৰ্বি আংলঙো এই জিলাৰ অন্তৰ্ভুক্ত হৈছে। ভয়ানক হ'ব পৰিস্থিতি এইকেইখন জিলাৰ। লগতে যোৰহাটতো ভয়ানক পৰিস্থিতি হ'ব, লখিমপুৰতো ভয়ানক পৰিস্থিতি হ'ব, ধেমাজি, চৰাইদেউৰ পৰা আৰম্ভ কৰি ডিব্ৰুগড়, তিনিচুকীয়াতো ইতিমধ্যে মুষলধাৰ বৰষুণ আৰু ধুমুহাৰ আশংকা প্ৰকাশ কৰিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। ইয়াৰ স্ক্ৰীণত যিসমূহ জিলা আপোনালোকক দেখুৱাইছোঁ, এই জিলাসমূহ অতি ভয়ানক হ'ব পৰিস্থিতি। আগন্তুক ইতিমধ্যে আজিৰ দিনটো পুনৰ মুষলধাৰ বৰষুণ হোৱাৰ এলাৰ্ট জাৰি কৰিছে এই 21খনকৈ জিলাৰ। পাছৰ খাওঁটো সমষ্টি পুনৰ নিৰ্ধাৰণে এতিয়া অসম কঁপাইছে। অসমত এতিয়া সকলো এতিয়া টোলপাৰ লাগি গৈছে, সম্পূৰ্ণ সলনি হৈ গৈছে অসমৰ মানচিত্ৰ। তাৰ মাজতে কৈছে কংগ্ৰেছক ৰুধিবলৈ বিজেপিৰ পুনৰ সমষ্টি পুনৰ বিজেপিৰ এতিয়া শেষ ষ্টেজ, বিজেপি এতিয়া শেষবাৰৰ বাবে ইতিমধ্যে এই কাম চলাইছে। সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ গৌৰৱ গগৈ বিস্ফোৰণ, নিৰ্বাচন আয়োগৰ নিৰপেক্ষ ভূমিকা লোৱা নাই, বিজেপিয়ে কংগ্ৰেছক ৰুধিবলৈ বিভিন্ন পন্থা লৈছে, কিন্তু অসমৰ জনতাই বিজেপিক বিদায় দিয়াৰ সিদ্ধান্ত লৈছে। কৰ্ণাটক নিৰ্বাচনৰ পিছত বিজেপিৰ অৱস্থা অতিকৈ বেয়া। কৰ্ণাটকত যি নিৰ্বাচন হৈছিল বিজেপিকৈ বেয়াকৈ হৈছিল, সেইবাবে নিৰ্বাচন আয়োগৰ সহায়ত বিজেপিয়ে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছে আৰু বিজেপি এক শেষ ষ্টেজ, বিজেপি এতিয়া সেইবাবে ইতিমধ্যে এনে পন্থা লৈছে বুলি অভিযোগ আনিছে গৌৰৱ গগৈয়ে। পাছৰটো খবৰ, এইবাৰ সাধাৰণ জনজনৰ বিধায়কৰ সোঁত, বিধায়কৰ ঘৰত দিয়া পানী আঁঠুনীয়া অৱস্থা। এইবাৰ পানী মেচিন লগাই পানী সিঁচিব লগা হ'ল বিধায়কৰ ঘৰ, কিয়নো উটুৱাই লৈ গৈছে সকলো এতিয়া বানপানী। কোনো সাধাৰণ এলা পেচা জনজন হয় সোঁত, বিধায়কৰ ঘৰতে এতিয়া একঁকাল পানী। আৰু কোকৰাঝাৰ পশ্চিম জনজাতি বিধানসভা সমষ্টিৰ বিপিএফৰ বিধায়ক ৰবিৰাম ৰাণাজাৰ বাসগৃহত একঁকাল পানী। যোৱা দুদিন ধৰি ধাৰাসাৰ বৰষুণৰ ফলত কৃত্ৰিম বনত বুৰ গৈছে বিধায়কৰ ঘৰ আৰু কালি পুৱাৰ পৰা ইতিমধ্যে বানপানী সোমোৱা হৈছে আৰু আনকি ইতিমধ্যে মেচিন লগাই পানী সিঁচিব লগা হৈছে আৰু তাৰপিছতে ইতিমধ্যে মেচিন লগাই সিঁচিব লগা হৈছে পানী বিধায়কৰ ঘৰৰ পৰা। এনে এটা অৱস্থা সৃষ্টি হৈছে এতিয়া অসমত বৰ্তমান সময়ত। পাছৰ খবৰ, ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক বৃহৎ ডাঙৰ ঘোষণা কৰিছে, আহিব নেতা যাব নেতা, কিন্তু এইবাৰ সমষ্টি পুনৰ নিৰ্ধাৰণে অসম সম্পূৰ্ণৰূপে সুৰক্ষিত কৰিব। লগতে মুখ্যমন্ত্ৰী ৰাজহুৱাভাৱে কেইবাটাও ধামাকা ঘোষণা কৰিলে আজিৰ তাৰিখত, কিয়নো নিৰ্বাচন আয়োগে প্ৰকাশ কৰিলে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা। এই খচৰা ৰাজ্যখনৰ বিধানসভা সমষ্টিৰ সংখ্যা 100 বা বৃদ্ধি বা হ্ৰাস নহয়, অসমৰ 126টা বিধানসভা সমষ্টি থাকিব, কিন্তু কিছুমান জিলাত সমষ্টি বৃদ্ধি কৰাৰ বিপৰীতে কিছুমান জিলাত হ্ৰাস কৰা হৈছে সমষ্টিৰ সংখ্যা। সমষ্টি পুনৰ নিৰ্ধাৰণ খচৰাক লৈ এতিয়া ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হোৱাৰ মাজতে হিমন্ত বিশ্ব শৰ্মাই এক বৃহৎ ডাঙৰ মন্তব্য কৰিছে। হিমন্ত বিশ্ব শৰ্মাই কৈছে, মই যিমান দূৰ টিভিত দেখিছোঁ ৰাইজৰ উৎসাহ বলিছে, অসমৰ জাতি আৰু অসমীয়া ভৱিষ্যতৰ বাবে সমষ্টি পুনৰ নিৰ্ধাৰণ খচৰা প্ৰস্তুত হৈছে, ইয়াৰ কোনো ব্যক্তিগত কাৰো কাৰণত নহয়। আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে, অসম সুৰক্ষাৰ স্বাৰ্থত এনে এক কাৰ্যসূচী লোৱা হৈছে।